আজি আমি ডিব্ৰুগড় ইউনিভাৰ্সিটি আহিছো মানে কাম এটা আছে এই গুলো আৰু মুভাগৰ কাম এটা আছে আৰু এটা কামটো হয় কি নহয় চাই লও আমি প্ৰফেসৰ গুলবে প্ৰফেসৰ মানু এই আমি তে চাই লও হয় কি নহয় কামটো এই আৰু দুজনী আহিছে ইনে এফালে থার্ড উইলিং গৈ পলে এফালে এফালে দুজনী আহিছে এৰা দুজনী কাম নাই বাৰু আমাৰ দুজনী আছে তো গাইস আপোনালোকক দেখাই যাম ইতিয়া इनफर्मेशन लगे ডিব্ৰুগড় ইউনিভাৰ্সিটি বন্তি খুদিব পাৰে বহুত জানে দেই তাই বহুত জ্ঞান আছে বহুত হে পিক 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 হে গইছ গাইস এফালে লাইব্রেরি পার্ক মেবি গাইস মই অকল খাবলৈ আহিছোঁ পঢ়িব অহা নাই এতিয়া চোকা মানুহ পঢ়ি পঢ়ি যাব আৰু সো গাইস আমি যোনটো কামৰ কাৰণে আহিছিলোঁ সেইটো হ'লো নহ'লো আৰু কিবা এটা হ'ল আৰু এতিয়া আমি এনেই আৰু যাওঁ পাৰ্কৰ ফালে ফুৰি আহোঁগৈ বহুত দিন অহা নাই আপোনালোকে দেখিছে ইমান ধুনীয়া জেগা মানে কোনোবাই নেচাৰৰ লগত জড়িত যদি মাষ্টাৰ্ছ কৰিম বুলি ভাবে আপোনালোকে ইয়াত পাৰিব আৰু তো মুখখন দেখাই দেখাই আজি কিবা হ'ল বোলে মই হাৰ পাইছোঁ বেছি হাঁহি অকণমান তোমাতকৈ কমে ধুনীয়া লাগিছে আমাক আজি মোৰ যে কম্পিউটাৰ ক্লাছ বন্ধ কৰি দিলে পাঁচদিনৰ কাৰণে পাৰ্কখন গাইজ চাওঁ একোতো নাই আছে ক'ত যায় এইফালে এইফালে আই এইফালে নহয় এইফালে গাইজ আমি ফটো তুলিছোঁ এফালে আমাক ঘূৰাব আনি চানস্ক্ৰীন চানস্ক্ৰীন লগাই দিলে এতিয়া কলি হৈ গ'ল চ' গাইজ এফালে চাইকেলত ফটো দিলে বোলে পোজ দিছেগৈ গোলে চ' গাইজ আমি এতিয়া ঐ মা এইটোত মোৰ ভয় লাগে গৈ গৈ থাকোঁ ৰিজাই এইটো কাৰণে এবাৰ শুনিলে যেতিয়া এইটো কাৰণে সদায় গাই থাকোঁ গলা পাবা বলা পাবা গলা পাবাটো গলা পাবা গাইড আমাৰ বাবা অপমান কৰিছে কিন্তু ইনেই মানে দুজনী আমি বৰ্তমান এতিয়া গুলমোহৰ গৈ আছো খাবলে ৰাতিপুৱা পৰা একোৱে খোৱা নাই জানে বৰ ভোক লাগিছে এয়া আমাক এৰি থৈ গুচি গ'ল মোবাইল চোবাইল দি ব্লগ বনাবলৈ আপোনালোক চাব পাৰে এই খালি এটি ফটো তোলা স্পটে বিচাৰি আছে কেমেৰামেন কওক গাইজ আমি যে ফুল ৰিজাল্ট আছিলোঁ ইউনিভাৰ্চিটি
পরিবেশ মানে বহু বেয়া ক্যামেরামেন হেই গাইজ এভাবে মুভ অন করব বিচারিছে তাই বেশি গাইজ আমি এটা খাবলে আহিছো গুলমোহরত আমি ফার্স্টত বেবি কর্ন খালো তারপা খালি প্লেট খালো ফার্স্টত আমি খাই ললো মানে এটা ভিডিওটো করব নোৱাৰিলো বিকজ আমি খোৱাত ব্যস্ত হৈ আছিলো খানা আমি বহুত ভোক লাগিছে বহুত ভোক লাগিছে আৰু এতিয়া আমি এয়া সব গোটে কাঢ়াই খাই আছে যে নান আৰু পনীৰ খালো বিকজ ৱাইন নহয় কিন্তু তাই কোকা কলা আৰু পানী মিক্স কৰি ৱাইন আছে দেই এতিয়া এহেঁতিও মানে খাইছে এহেঁতিতো ভিডিঅ' ক'ব নাজানে বাৰু মই কৈ দিছোঁ সেইটো কাৰণে ক্ৰেডিট এটা খাই মেলি প্লেট চিনে চুচি বুলি থৈছে হে ভগৱান মই কিমান বেয়া কাম কৰিলোঁ তাই ফ্ৰকত মই মানে অলপমান কক কলা পেলাই দিলোঁ এয়া কাঢ়াইটো লৈ বহিছিলে আমাক নিদিলে খাবলৈ মানে আমি এটা এটা পনীৰ খালোঁ তেওঁ পাঁচটা খালোঁ অঁ মোৰ গ্লাছটো দেখাই দে চিয়াৰ্ছ বাইছ আমি এটা খোৱা হৈ গ'ল আৰু চব লৈ ল'লোঁ গুলমোহ আহিছিলে এফালে গুল আৰু গুলমোহ মানে গুলৰ ৰেষ্টুৰেণ্ট সেইকাৰণে আমি ফ্ৰিট খালোঁ এতিয়া আমি যাওঁ ইমান জ্বলা আছে নেকি কড়াই পানীখিনি নহয় এই মোৰ চৰ্দি হৈ আছে হ'লেও এনেকে হ'লে আহিছো মই অকলে ব্লগ বনাবলৈ